সেই গাইজ কি সৰু আপোনালোকৰ আশা কৰোঁ সকলোৱে ভালে আছে। চাওঁতে চাওঁতে বানপানী আহি পালেহে আমাৰ ইফালে, তো আপোনালোকৰ ফালেও হৈছে চাগে বানপানী। চাওকচোন কিমান ডাঙৰ বানপানী হৈ গৈছে, তো চাওক পথাৰ পূৰা বোকা হৈ গৈছে, সাগৰ হৈ গৈছে চবফালে। তো উপায় নাই আৰু, প্ৰতি বছৰে বানপানী আহেয়ে, এতিয়া এনেকুৱা হৈছে আৰু আহিলেও আৰু উপায় নোহোৱা হৈ গৈছে আৰু মানুহৰ। তো আমি সাগৰ চাব বাহিৰত যাব দৰকাৰেই নাই, আমাৰ অসমতে সাগৰ আহে প্ৰতি বছৰে। চাওকচোন চবফালে বোকা, একদম সাগৰ সদৃশ। আৰু এতিয়াতো এনেকুৱা হৈছে উজনি অসম নামনি অসম বুলি একো নাই, চবতে বানপানী হোৱা হৈছে। তো আমাৰ নিজৰ ভুলৰ কাৰণে এইবিলাক হ'ব ধৰিছে। মানুহে নলা নৰ্দমা এইবিলাক চব ব্লক কৰি কেনে মানুহে ঘৰ বনাই চব বন্ধ কৰি পেলাইছে। তো পানী যাব নোৱাৰা হৈ গৈছে, সেইকাৰণে প্ৰতি বছৰে ডাঙৰ ডাঙৰ বানপানী হ'ব ধৰিছে। তো চাওক আজি এনেকুৱা পৰিস্থিতি হ'ব ধৰিছে। তো আৰু যদি এনেকৈ বৰষুণ দি থাকে পানী বাঢ়ি থাকিব, ৰাস্তাটো উঠিব, ঘৰতো সোমাব, তো থাকিব নোৱাৰা হ'ব আৰু। প্ৰতি বছৰে হয়ে বানপানী আৰু মানুহৰ উপায় নোহোৱা হৈ গৈছে, আৰু আহিলেও আৰু মানুহে মানে এই পৰিস্থিতিৰ লগতে চলিব পৰা হৈ গৈছে। আৰু এই পষ্টবিলাক যে দেখিছে আমাৰ গাঁৱত মানে অডিটৰিয়াম হলৰ দৰে এটা ঘৰ আহিছে, আৰু এই ঘৰটো এতিয়া বনাই আছে, কনষ্ট্ৰাকশ্যন চলি আছে, হোৱা নাই সম্পূৰ্ণ। এতিয়াতো বানপানী আহিল, এইবাৰ নহ'বই চাগে। তো এইবিলাক পষ্ট ঢালি থৈ দিছে, এনেদৰে আছে। আমাৰ গাঁৱত যদি কিবা অনুষ্ঠান পাৰ্বণ হয় তেতিয়াহ'লে ইয়াতে পাতিব পাৰিব, তো এনেদৰে বান্ধিছে। বানপানী হ'লে ইয়াতো আধা মানুহ থাকিব পাৰিব, যদি ঘৰত উঠে কাৰোবাৰ যদি ঘৰৰ ভিতৰত পানী সোমাই যায় ইয়াতো থাকিব পাৰিব। তো এনেদৰে বান্ধিছে আৰু, সম্পূৰ্ণ হোৱা নাই। আৰু এইকেইদিন মানে মোৰ তাতে এনেকুৱা কমেণ্ট আহি আছে, মানে ভিডিঅ' বনাব গ'লে নাম এড্ৰেছ কিয় নকোৱা, তাৰপিছত ফোন নাম্বাৰ কিয় দিয়া নাই, আৰু বহুত কিবা কিবি এনেকুৱা কমেণ্ট আহি আছে। আৰু মই ভাবোঁ মানে চব ভিডিঅ'তে এনেকুৱাকৈ এড্ৰেছ ক'ব নালাগে বুলি মই ভাবোঁ আৰু, আৰু যিমান পাৰোঁ মই এড্ৰেছবিলাক কওঁৱে আৰু ফোন নাম্বাৰো দিওঁৱে, কিন্তু কিছুমান ভিডিঅ'ত কেতিয়াবা পাহৰি যাব পাৰোঁ আৰু ভুলবশতঃ মোৰ দিয়া নহ'বও পাৰে। যদি এড্ৰেছবিলাক ইম্পৰ্টেণ্ট বুলি ভাবোঁ তেতিয়াহ'লে মই দিম, আৰু প্ৰায়ভাগ ভিডিঅ'তে মই এড্ৰেছবিলাক কওঁৱে আৰু ফোন নাম্বাৰবিলাকো দিওঁ, কিন্তু কিছুমান ভিডিঅ'ত দিয়া নহয়। আৰু যিবিলাক ভিডিঅ'ত মই নিদিওঁ সেইবিলাকতহে বেছিকৈ কমেণ্টবিলাক আহে, যে এড্ৰেছবিলাক দিয়া নাই, ফোন নাম্বাৰ দিয়া নাই। আৰু কমেণ্টবিলাক আহিছে এনেদৰে যে ডিম্পুই ইমান ধুনীয়াকৈ ভিডিঅ'বিলাক বনায়, ডিম্পুইৰ ভিডিঅ'বিলাক চাই ভাল লাগে, ডিম্পুই এড্ৰেছবিলাক ধুনীয়াকৈ কয়। তো ডিম্পুহঁতৰ ভিডিঅ' বনোৱা বহুত বছৰ হৈ গ'ল, তেওঁলোকে জনা হৈ গৈছে ক'ত গ'লে কেনেকুৱাকৈ ভিডিঅ' বনাব লাগে, ক'ত এড্ৰেছ দিব লাগে। তো কেতিয়াবা ভুলবশতঃ এড্ৰেছবিলাক দিয়া নহ'ব পাৰে, নাম ঠিকনাবিলাক দিয়া নহ'ব পাৰে। তো আপোনালোকে কমেণ্ট কৰিব পাৰে, কমেণ্টত পাৰিলে মই ৰিপ্লাইবিলাক দিম। আৰু মই ভাবোঁ চব ভিডিঅ'তে নাম এড্ৰেছ এইবিলাক নোকোৱাই ভাল, কাৰণ কিছুমানৰ প্ৰব্লেম থাকে, এইবিলাক ঘৰুৱা প্ৰব্লেম থাকে। তো আপোনালোকে ভিডিঅ'বিলাক ভালদৰে চাব, তেতিয়া আপোনালোকে গম পাব কোন জেগা কি হয়। তো ভিডিঅ'টো যদি সম্পূৰ্ণকৈ চাই আপোনালোকে গমেই পায়, আপোনালোকে ভিডিঅ'বিলাক আধা আধা স্কিপ কৰি কৰি চায়, সেইকাৰণে সম্পূৰ্ণ এড্ৰেছবিলাক গম নাপায় ক'ত কি। আৰু এতিয়া অলপমান ৰাস্তাফালে যাওঁ ৰ'ব, ৰাস্তাফালেও বহুত পানী হৈছে, সেইফালেও আপোনালোকক দেখুৱাওঁ কেনেকুৱা পৰিস্থিতি হৈছে। এইবিলাকত কঠীয়া পাৰিছিল চব ডুব গৈছে, আৰু ইফালেও পাৰিছে, এইখিনিও ডুব যাব জানি পানী বাঢ়িয়ে আছে। এই গাড়ীবিলাক অহা যোৱা কৰি আছে আৰু কেইদিনমান পাছত এই ৰাস্তাইদি আহিবই নোৱাৰিব, চব পানী উঠি যাব। আৰু বানপানী হ'লে আমাৰ ইয়াতে এটা চাইডে ভালো হয়, মাছো পায় এনেকুৱা। এইফালে মাছ পাইছে, এইবিলাক পুঠি মাছ, ফলীয়া মাছ, তো মাছ আহিছে ন পথাৰত, এইবিলাক পুঠি মাছ ফলীয়া মাছ পাইছে। তো বিছৰ জালত এয়া পুঠি মাছ ফলীয়া মাছ লাগিছে, আৰু কাৱৈ মাছ সৰু সৰু কিজানি, সৰু সৰু কাৱৈ মাছ লাগিছে। এইফালে এটা বেলেগ মাছ দেখিছো বহু দিনৰ মূৰত, কি মাছ বা এইটো? এইটো কংকলা মাছ বোলে, আৰু কিবা বেমাৰতো ভাল বোলে এইটো মাছ। বানপানী চাব সেই বৰষুণে পালোঁ, একটো যিটো বৰষুণ দি আছে, টাউনৰ কথাটো ক'বই নাযাওঁ, টাউনত অলপমান বৰষুণ দিলে বানপানী হৈ যায়। এতিয়া মানে আমাৰ গাঁৱতো টাউনৰ দৰে হৈছে, অলপমান বৰষুণ দিলে বানপানী হৈ যোৱা হৈছে। তো টাউনত মানুহে ঘৰ বাৰী বনাই মাটি নোহোৱা কৰি পেলাইছে, নলা নৰ্দমা দি পানী যাব নোৱাৰা কৰি পেলাইছে, কিন্তু আমাৰ ইয়াতো গাঁৱতো এনেকুৱাই হৈছে ছেম। আৰু আমাৰ গাঁৱৰ মানুহে খাল বিল খান্দি কেনে পানী যাব নোৱাৰা কৰিছে। এতিয়া মানে আমাৰ নামনি অসমৰ ইফালে চবফালে খাল বিল দেখিব, ডাঙৰ ডাঙৰ খাল বিল দেখিব, যিহেতুকে খেতি বাতি নহয়, বানপানী হৈ যায়, সেইকাৰণে চবেই খাল বিলে খান্দা কৰিছে। তো বহুত ওখ ওখ মথাউৰি বনাইছে, তো এই মথাউৰি দি চবফালে ব্লক হৈ গৈছে, তো পানীবিলাক জমা হৈ থাকে। তো যায় পানীখিনি, কিন্তু দেৰিকৈ যায় আৰু, তো প্ৰতি বছৰে এনেকৈ ডাঙৰ হৈ যায় পানী। তো আজি ভিডিঅ'টো ইমানতে সামৰোঁ, আমাৰ ইফালৰ বানপানীখিনি দেখুৱালোঁ, চাওকচোন চব মানে সাগৰ বগা, একদম উপায় নাই আৰু। আৰু প্ৰতি বছৰে আৰু এনেকুৱাকৈ আৰু সন্মুখীন হ'ব লাগে বানপানীৰ। তো আমাৰ অসমৰ বানপানীৰ সমস্যা হৈছে মৌলিক সমস্যা, আৰু কি ক'ম, আৰু উপায় নাই আৰু। আজিলৈ আৰু বাই বাই, নেক্সট ভিডিঅ'ত আকৌ আহিম। তো আজিলৈ বাই বাই।